নমস্কাৰ চাই আছে ইনিউজ এনি ষ্টুডিঅ'ত মই চন্দনা আৰু কিছু সময় পিছতে অসমত উপস্থিত হ'বহি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাজ্যজুৰি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা আৰু এই মুহূৰ্তত জনাই আছো অলপ সময়ৰ পিছতে ঘণ্টেক সময়ৰ পিছতে অসমত উপস্থিত হ'বহি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু আজি অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু শিৱসাগৰৰ জেৰেঙা পথাৰত অনুষ্ঠিত হ'ব বিশাল জনসভা প্ৰধানমন্ত্ৰীৰ আগমনক লৈ এতিয়া ব্যাপক প্ৰস্তুতি চলিছে আৰু আজি 1.06 লাখ খিলঞ্জীয়া লোকক ভূমি পত্ৰ আৰু আবণ্টন পত্ৰ প্ৰদান কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু 10 বজাৰ লগে লগে ঐতিহাসিক জেৰেঙা পথাৰত উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী ইনিউজ এনি দৰ্শকলৈ জনাই আছো এই মুহূৰ্তৰ এটা খবৰ আজি অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 10 বজাৰ লগে লগে শিৱসাগৰৰ ঐতিহাসিক জেৰেঙা পথাৰত অনুষ্ঠিত হ'ব এক বিশাল জনসভা আৰু তাতে উপস্থিত থাকিব তাতে অংশগ্ৰহণ কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু ৰাজ্যজুৰি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা আৰু শিৱসাগৰৰ ঐতিহাসিক জেৰেঙা পথাৰত আজি অনুষ্ঠিত হ'ব মোদীৰ বিশাল জনসভা আৰু যদিও এই কাৰ্যসূচী 11:30 বজাৰ পৰা হোৱা কথা আছিল যদিও এই কাৰ্যসূচীৰ সময় আগুৱাই 10 বজাৰ পৰা কৰা হ'ল এই আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে জেৰেঙা পথাৰৰ দৃশ্য কেনেদৰে সাজু কৰি তোলা হৈছে জেৰেঙা পথাৰে আৰু আজি 1.06 লাখ খিলঞ্জীয়া লোকক ভূমিহীন খিলঞ্জীয়া লোকক ভূমি পত্তা প্ৰদান কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু 10 বজাৰ লগে লগে এই সভা এই বিশাল জনসভা আৰম্ভ হ'ব আৰু লগতে উপস্থিত থাকিব ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু নিৰ্বাচনৰ ৰণডংকা বজাবলৈ আজি অসমত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু 10 বজাৰ লগে লগে শিৱসাগৰৰ জেৰেঙা পথাৰত আৰম্ভ হ'ব বিশাল জনসভা আৰু প্ৰধানমন্ত্ৰীৰ আগমনক লৈ এতিয়া ব্যাপক কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু ইতিমধ্যে গৃহমন্ত্ৰী অমিত শ্বাহো অসমত উপস্থিত হৈছে যোৱা নিশা ইতিমধ্যে অমিত শ্বাহো উপস্থিত হৈছে আৰু অহাকালি অৰ্থাৎ 24 তাৰিখে গৃহমন্ত্ৰী অমিত শ্বাহ ৰাওনা হ'ব শ্বিলঙলৈ আৰু এনেদৰে নিৰ্বাচনৰ পূৰ্বে প্ৰধানমন্ত্ৰীগৰাকীয়ে এনেদৰে ভ্ৰমণ কাৰ্যসূচী হাতত লৈছে আৰু আজি অসমলৈ ঘণ্টেক সময় পিছতে অসমত উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু লোকে লোকাৰণ্য হৈ পৰিব শিৱসাগৰৰ ঐতিহাসিক জেৰেঙা পথাৰ আৰু এই সভাত উপস্থিত থাকিব ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে আদি কৰি সমষ্টিৰ বিধায়ককে আদি কৰি বহু নেতাকৰ্মী আৰু ইনিউজেনি দৰ্শকসকলক পুনৰ জনাইছো এই খবৰটো যিসকল এই মুহূৰ্তত আমাৰ লগত সংযুক্ত হৈছে তেওঁলোকক জনাইছো যে আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰদান কৰিব 1,06,000 লোকক প্ৰদান কৰিব খিলঞ্জীয়া লোকক প্ৰদান কৰিব ভূমি পত্তা
আৰু নিৰ্বাচনৰ ৰণৰংকা বজাবলৈ আজি অসমত খন্তেক সময় পিছতে অসমত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আৰু শিৱসাগৰৰ ঐতিহাসিক জেৰেঙা পথাৰত অনুষ্ঠিত হ'ব বিশাল জনসভা। আৰু এই জনসভাত উপস্থিত থাকিব ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা।